নমস্কাৰ বিনয় শইকীয়া আনতি ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ মই আজি নামৰ কথা নহয় বেলেগ এটি কথা আমাৰ অসমীয়া সমাজৰ বেলেগ এটি কথা আমি উত্থাপন কৰিব বিচাৰিছোঁ সেয়া হ'ল এতিয়া যিহেতু বিবাহৰ বতৰ অসমত চাৰিওফালে কাতি মাহৰ পৰা বিবাহৰ পৰ্যায় চলিছে চাৰিওফালে কেৱল বিবাহ আৰু বিবাহ আগতে অভিজাত পৰিয়ালৰ মানুহে বৰ বিয়াসমূহ পাতিছিলে প্ৰায় গন্ধব বিবাহ হয় গ্ৰাম্য সমাজত যিসকল গাঁৱৰ ধনী শ্ৰেণীৰ মানুহে এনেকৈ দৰা কইনাৰ ডাঙৰ বিবাহ অনুষ্ঠিত কৰিছিলে কিন্তু এতিয়াও বৰ্তমান দেখা যায় বিবাহবিলাক প্ৰায় মানুহবোৰ এনেকুৱাকৈ মধ্যবিত্তই হওক ধনী শ্ৰেণীয়ে হওক বা একেবাৰে পিছপৰা দৰিদ্ৰ পৰিয়ালৰ সীমাৰেখা তলৰ লোকেই হওক সকলোৱে বৰবিয়াসমূহ পাতিবলৈ লৈছে বৰবিয়া পতাৰ আগমুহূৰ্তত কেইটামান পৰ্যায় পাৰ হৈ আহিব লাগে মোক বিভিন্ন অঞ্চলৰ পৰা ফোন কৰে যে আমি বিবাহখন পাতিবলৈ লৈছোঁ এতিয়া কি কৰিম কে কেনেকৈ আগবাঢ়িম ইত্যাদি কথাবিলাক আলোচনা কৰে সোধে মই ভাবিলোঁ এটা ভিডিঅ' কৰিলে সকলো ৰাইজে তেতিয়া কথাখিনি একেলগে জানিব পাৰিব ধৰক ল'ৰা আৰু ছোৱালী দুজন ভালপোৱা হ'ল দুজনৰ মাজত কথা মিলিলে বিবাহৰ পৰ্যায় পাইছেহি বা হয়তো কোনোবা দৰাঘৰে ক'ৰবাত ছোৱালী চাইছে কোনোবা মিতিৰ কুটুম্বই এংগেজমেণ্ট বিয়া পাতিছে বিয়াও হৈ গ'ল কথা বতৰাও হ'ল কিন্তু ইয়াৰ পিছত বিবাহ হ'লে কেনেকৈ পাৰ হৈ যাব ইয়াত কেইটামান পৰ্যায় আছে প্ৰথম পৰ্যায় হ'ল দৰাঘৰ মানুহ আহি মাক দেউতাক বা মিতিৰ কুটুম্বক কেইজনমান আহি ছোৱালী ঘৰলৈ আহিব ছোৱালী চোৱা পৰ্ব বুলি কয় প্ৰথম পৰ্যায় হ'ল সেইটোৱেই ছোৱালী চোৱা পৰ্যায় ছোৱালী চোৱা পৰ্যায়টোত ইয়াত ছোৱালীঘৰতো তেনেকৈ কোনো মিতিৰ কুটুম নাথাকে মাক দেউতাক থাকিব ককাই ভাই মোমায়েক ইত্যাদি একেবাৰে এৰিব নোৱাৰা সম্বন্ধ মানুহকেইটাক গোট খাই ৰাখিব দুয়োঘৰৰ মাজতে কথা বতৰা হ'ব দৰা পক্ষই ছোৱালীঘৰ পৰিয়ালটোক হয়তো ভাল দেখিব বা ছোৱালীজনীক ভাল দেখিব তাৰপিছতে তেওঁলোকৰ মাজত কথা বতৰা হ'ল বিয়া পৰ্যায় এমতে সেইটো হ'ল ছোৱালী চোৱা পৰ্যায় হ'ল ইয়াৰ পিছতে কি কৰিব ছেকেণ্ড পৰ্যায়টোত দৰা ঘৰৰ মানুহে কি কৰিব ছোৱালীঘৰ পৰিয়ালক এদিন দৰা ঘৰলৈ মাতিব যে আপোনালোকে আমাৰ ঘৰলৈও এনেকৈ এদিন যাব আমাৰ ঘৰখনো এদিন চাই হ'বগৈ সেইটো হ'ল ছেকেণ্ড পৰ্যায় তেতিয়াও এই ছোৱালীঘৰ কইনা মাক দেউতাক দদাক বৰ্তাক যিকোনো একেবাৰে এৰিব নোৱাৰা সম্বন্ধীয় মোমায়েক এনেকৈ কেইযোৰমান গৈ ঠিক তেনেকৈ দৰাঘৰলৈ যাব দৰাঘৰলৈ গৈ তাতো তেওঁলোকৰ মিতি মানুহ এয়া ছোৱালীঘৰৰ মিতি মানুহ তাতো দুই এটা কথা বতৰা হ'ল হোৱাৰ পিছতে তেতিয়াই দুয়োঘৰৰ মাজতে কথা বতৰা চলিব যে যদি বিয়া হয় কেতিয়া পাতিম বুলি ভাবিছে কি কথা ইত্যাদি কথা বতৰাবিলাক চলিব যদি কথা বতৰাবিলাক হৈ যায় যে আমি ইমান চনে ইমান তাৰিখতে আমুক মাহতে আমি বিয়াখন ঠিক কৰিব বিচাৰিম দুয়ো ঘৰে কথা বতৰা পাতিব দুয়ো ঘৰৰ সন্মতি জনালে ঠিক আছে এইটো মাহতে আমাৰ ভাল হ'ব তেতিয়াহ'লে কি হ'ব দুয়ো ঘৰৰ সন্মতিক্ৰমে কোনোবা গণকৰ ওচৰত বা ক'ৰবাত শুভ দিন এটা তেওঁলোকে চাব দুয়ো ঘৰৰ সন্মতি ক্ৰমে দুয়ো ঘৰৰ সুবিধা সুবিধা চাব লাগিব ঠিক তেনেকৈ গণকৰৰ ওচৰলৈ গ'ল দিন বাৰ চালে কেইদিনীয়া বিয়া হ'ব সেইটো চাই আনিলে আনি সম্প্ৰদায় কেতিয়া হ'ব ইত্যাদি কথাখিনি চালে চোৱাৰ পিছত দৰা ঘৰতে সেই গণকৈ চোৱা কাগজখন থাকিব বা ডেটখিনি ঠিক হৈ থাকিব এদিন কি হ'ব তামোল পাণ পেলাবলৈ আহিব দৰাঘৰৰ মানুহ তাত আহিব লাগিব ৰাইজৰ কেইজনমান মুৰব্বী মানুহ আহিব লাগিব যি সমাজখনক নেতৃত্ব বহন কৰিছে ঠিক তেনেকৈ ভকত বৈষ্ণৱ কেইজনমান কইনা ঘৰলৈ আহিব সেইটোকে কয় তামোল তামোল পাণ পেলোৱা পৰিব সেইটো হ'ল শুভ বিবাহৰ তিনি নম্বৰ পৰ্যায় সেই তামোল পাণটো ওলোৱা পৰ্যায়টোতে কি হ'ব দৰাঘৰৰ পৰা এবটা তামোল সুন্দৰকৈ সজাই আনি ছোৱালীঘৰতো এনেকৈ কইনা ঘৰতো ভকত বৈষ্ণৱ থাকিব মিতিৰ কুটুম্ব থাকিব তাতে আহি পেলাই দৰাঘৰৰ সেই যিসকল আহিব ভকত মূৰ তেখেতসকলে কইনা ঘৰত আহি ভকতৰ মাজতে এশৰে তামোল পাণ দিব আৰু তাতে কি কৰিব পৰাপক্ষত সেই বিয়াৰ দিন বাৰ সম্প্ৰদানৰ পৰ্যায় কেনেকৈ কৰিব জোৰোণ কেতিয়া হ'ব দৰা সম্প্ৰদায় কইনাৰ সম্প্ৰদায় কেতিয়া হ'ব ইত্যাদি কথাখিনি সেই তামোল পাণৰ লগতে এখন কাগজত লিখি আনিলে তাতে আগবঢ়াই দিলে তাৰপিছত দৰাঘৰৰ মানুহক সেই তামোল পাণটো যেতিয়া ভাঙিব সেই কাগজখন পাব তেতিয়া চাব যে আমুক তাৰিখে বিয়া ঠিক কৰিছে সকলোকে পঢ়ি শুনাই দিয়া হ'ব যে আমুক তাৰিখে বিয়া ঠিক কৰিছে দুই ঘৰে এনেকুৱা পৰ্যায়ত যে হোম পুৰিব বা এশ চাকি জ্বলাব বা বিধি পাঠ কৰিব সেই পৰ্যায়টো কেনেকৈ কৰিব তেওঁলোকে ক'ব তাৰপিছত জোৰোণ এদিনীয়া বিয়া হ'বনে আগদিনাখন জোৰোণ দিব বা বিয়াৰ দিনাখনে এদিনীয়াই বিয়া হ'ব জোৰোণ আগবেলা দিব বোলে গধূলিলৈ দৰা আহিব সেই কঠিন কথাও আলোচনা হ'ব তাতে উল্লেখ থাকিব দৰাঘৰৰ পক্ষ আৰু কইনা ঘৰৰ পক্ষই তামোল পাণ পেলোৱাই নাই দুয়োটা পৰ্যায় ইয়াতে ছিঙিব যে কি পৰ্যায়ত বিয়া হ'ব কি পৰ্যায়ত সম্প্ৰদায় কৰিব কেনেকুৱা কি নীতি নিয়ম ইত্যাদি কথাখিনি ইয়াতে আলোচনা হ'ব ইয়াৰ পিছত আৰু কেইটামান কথা আছে কেইখনমান শৰাইৰ কথা আছে এই কথাখিনি লৈ সমাজৰ মাজত খুব মনোমালিন্য হয় বা বুজিবলৈ অকণমান টান পোৱা পোৱা হয় একো নাই শৰাই বুলি ক'লে তামোল পাণ কেইটামান লাগে শৰাই এখনকে কলপাত দুচিটামান লাগে সেইখিনিকে লৈ সমাজৰ মাজত অকণমান তৰ্ক বিতৰ্ক হয় মত অমত ইজনৰ লগত সিজন মত নিমিলে তেনেকুৱা হয় প্ৰথম পৰ্যায় হ'ল এক নম্বৰ শৰাই এখনেই হ'ল আপোনাৰ বিয়া দিনাখন যিসকলে বৰযাত্ৰী আনিব লাগিব সেয়াই হ'ল এক নম্বৰ হ'ল খোলা মাননি খোলা মাননি বুলি কয় কিছুমানে ৰভা গছকা বুলিও কয় এক নম্বৰ শৰাইখন বৰযাত্ৰী আনিব লাগিব সেইখন কাৰণ কইনাঘৰ যেতিয়া যি পৰ্যায়েই হওক হোমপুৰক বা এশ চাকি জ্বলক বা বিধি পাতেই হওক সেই শৰাইখন লাগিবই খোলা মাননি বা ৰভা গছকা শৰাই ৰভা গছকা শৰাইখন কি কৰিব লাগিব কইনাঘৰে ভকতসকলে আগতীয়াকৈ আহি দৰা কল তলতে থাকিব ভকত বৈষ্ণৱসকলে আহি সমাজৰ মাজত কইনাঘৰ সমাজৰ মাজত ৰভাৰ মাজত এখন শৰাই আগবঢ়াব লাগিব সেইখনেই হ'ল খোলা মাননি হয় বা সমাজৰ শৰাই বুলি কোৱা হয় বা ৰভা গছকা হয় বুলি কোৱা হয় তাৰমানে কইনাঘৰৰ ভকতক সেৱা ধৰা শৰাই সেইখন সেইকাৰণে কোৱা হয় তাক ৰভা গছকা বা খোলা মাননি ঠিক তেনেকৈ কইনাঘৰৰো এখন শৰাই ইয়াতে আগবঢ়াই থ'ব দৰাঘৰ ভকত বৈষ্ণৱক আদৰণি কৰিবৰ কাৰণে দুয়োখন শৰাই ইয়াতে প্ৰতিষ্ঠা হ'ব দুয়োখন শৰাই ইয়াতে প্ৰতিষ্ঠা হ'ব এখন খোলা মাননি এখন আমাৰ কইনাঘৰৰ শৰাই খোলা মাননিৰ শৰাইখনত একো নাই তামোল পাণ লাগে কইনাঘৰে কিমান ধুনীয়াকৈ তামোল পাণখিনি সজাব পাৰিছে দৰাঘৰে সেইটো তেওঁলোকৰ নিজৰ কথা হয়তো আমি বিহু আদৌতে যেনেকৈ তামোল পাণ দিওঁ তেনেকৈ দিলেও হয় বা কিছুমানে মই ধুনীয়াকৈ সজাই দিয়ে চাৰিওফালে পাণখিনি দি মাজতে তামোল দিয়ে ধুনীয়াকৈ সজাই দিয়ে এইটো ভকতসকলে জানেই ধুনীয়াকৈ সজাই দিয়ে কাৰণ কইনা ঘৰলৈ যাব তামোল পাওঁ শৰাইখন কিমান ধুনীয়া হৈ ল'ব ওপৰত যিখন ঢাকনৰ কাপোৰ থাকে ফুলৰ কাপোৰ শৰাই থকা কাপোৰ সেইখনো ধুন ধুনীয়াকৈ সজাই ইয়াত দিব ইয়াৰ হ'ল খোলা মাননি শৰাই খোলা মাননি শৰাইৰ পাছতেই আপোনালোকক লাগিব এখন হ'ল গুৰুঘৰৰ শৰাই তাৰমানে আজিকালি সমাজত যিবিলাক সত্ৰীয়া বা সত্ৰ শিষ্যত্বত গ্ৰহণ কৰা পৰিয়ালসমূহ থাকে তেখেতসকলে গুৰু ঘৰলৈ এখন শৰাই বিচাৰে শৰাই তাৰ তাৰমানে নিজৰ গোঁসাই সমাজৰ নামঘৰো হ'ব পাৰে গুৰুঘৰো হ'ব পাৰে সেইকাৰণে গুৰুঘৰ শৰাই আজিকালিতো গোঁসাইসকলে প্ৰায় কৰকাতল নিবলৈ নাহে আজিকালি আগৰ নিচিনা পৰ্যায় নাই সেইকাৰণে নিজৰ নামঘৰতে এই শৰাই ভাগি অৰিহিণাটো সতো তালৈকৈ যায় সেইকাৰণে গুৰু ঘৰৰ সাৰ এখন লাগে গুৰু ঘৰৰ সাৰ এখন বৰযাত্ৰী আহি কইনা ঘৰত দিব লাগিব ইয়াত একো নাই অৰিহিণা থাকে এখন চেলেং চাদৰ থাকে গোৱাপান থাকে এইটোৱেই আৰু গৰখীয়া শৰাই এখন দিলে তাৰপিছতে থাকিব আপোনাৰ এখন শৰাই থাকিব আপোনাৰ কইনা খোজা শৰাই দুখন গ'ল এখন খোলা মাননি এখন গুৰুঘৰ শৰাই তাৰপিছত আপোনাৰ কইনাৰ খোজা শৰাই বুলি এখন থাকে কইনাক ভিতৰৰ পৰা যিহেতুখন আনেগৈ সেই কইনাৰ খোজা শৰাই এখন লাগে ইয়াৰ দৰা বঢ়াৰ পিছতে সেইখন লাগিব কইনা খোজা শৰাই তেতিয়াহে কইনা ওলাই আহিব তাৰ কাৰণে আপোনালোকে মৰ্টন দিব পাৰে তাউল পান দিব পাৰে অৰিহিণা দিব পাৰে যি দিয়ে আৰু ডেকা ল'ৰাসকলে বা ছোৱালীসকলে তাত বিয়াৰ নাম গাওঁতে বিচাৰিব পাৰে সেইকাৰণে মৰ্তন চৰ্তন লৈ আহে সৰাই সেইভাগ এভাগ সৰাই তাত ছোৱালী খুজিব তাৰপিছত সেইভাগ ঘি পিছতে কইনা আহি বৰৰ লগত বহি বহি ইয়াৰ পিছতে আছে যেতিয়া সম্প্ৰদানৰ সমূহে এইটো চব সকলো নিয়মতে আছে এশ চাকিজন লোক হোম পৰক বা বিধি পাঠেই পঢ়ক যে পিতৃ দেউতাকক এটা মান দিয়া হয় পিতৃৰ মান দেউতাকক এটা মান দিয়া হয় সমাজৰ মাজতে সেই দেউতাকক মানটো দিব সম্প্ৰদানৰ আগত বা সম্প্ৰদানৰ পাছত সম্প্ৰদানৰ পাছতে হয় অঁ সম্প্ৰদায় কৰাৰ পিছতে পিতৃক সেয়া ৰাইজৰ মাজতে সেই পিতৃ এখন মানুহ নিৰ্দেশ ৰায় দিয়া হয় যি দিয়ে হয়তো কিছুমানে তেখেতক কামিজ চুৰিয়া গেঞ্জি ইত্যাদিও দিব পাৰে বা বেলেগ ধৰণৰ উপহাৰো দিব পাৰে যি দিয়ে আৰু দিব আৰু ঠিক তেনেকৈ পিতৃকে ছোৱালী দেউতাকেও ঠিক তেনেকৈ যৌতুক হিচাপে কিবা কাঁহী বাতি এযোৰ বা কিবা এটা দিয়ে কিছুমানে আঙুঠিও দিয়ে দিব পাৰে তাৰপিছতে লাগিব আপোনাৰ মোমায়েকৰ মান এটা লাগে তাৰমানে দৰা ঘৰৰ বৰযাত্ৰীয়ে মোমাই ক'লেও এটা মান আনিব লাগিব সেইটো ক'ত দিব লাগিব সেইটো ৰাইজৰ মাজতে দিব লাগিব এইকেইটা বস্তু আৰু একোৱেই নেলাগে আৰু পুৰোহিতৰ মান এটা আনিব পাৰে আপোনালোকে পুৰোহিতৰ মান ধৰক ছোৱালীঘৰেও যদি বোলে পুৰোহিত বন্দোবস্ত কৰিছিলে বোলে আমি দৰাঘৰে নিদিওঁ সেইটো কথা নহয় পুৰোহিতৰ কাৰণে এযোৰ তামোল পাণ এটি অৰিহণা আগবঢ়াটো নিয়ম বা দৰাঘৰেও যদি পুৰোহিত ঠিক কৰি আনে তেতিয়া কইনা ঘৰেও পুৰোহিতজনক যি বিধিতে যি পদ্ধতিতেন কওক পুহিতজনক এটা গোৱাপাণ দি তামোল পাণ এটা অৰিহণা এটা দিয়াটো নিয়ম সেইটো দিয়াৰ ব্যৱস্থা কৰিব লাগে ঠিক সেইকেইটাই বস্তু আৰু একো নাই আৰু মাকৰ কাৰণে যিটো মান দিয়া হয় সেইটো জোৰোণতে দিয়া হয় জোৰোণত আহিলেই দিয়ে আৰু গৰখীয়া শৰাই বুলি এখন আছে সেইখনো প্ৰায় আজিকালি জোৰোণতে দিয়ে মাকৰ দিয়া সাজ দাগিব সেইটো আপুনি জোৰোণতে দি জোৰোণ দি যেতিয়া আহে তেতিয়া মাকৰ সাঁজটো তেতিয়া তাতে দিয়ে আৰু এটা দিয়ে কি এটা ভোজনী দিয়ে আমাৰ যিটো মাকক পেট পুৰণি বুলি কয় পেট পোহনী বুলি কয় এনেকুৱা বিভিন্ন সমাজত বিভিন্ন নাম আছে তাত কি কয় ভোজনী দিয়া হয় মাছ দিয়ে কিছুমানে কচু দিয়ে মানে মিঠাইও আনে মানে বিভিন্ন ধৰণৰ মাকক যেনেকৈ পৰা হয় তেনেকৈ সেই মাকক কাৰণে সেইটো জীৱনত লৈ লৈ আহে আৰু এটা বস্তু দিয়ে এইটো হ'ল গৰখীয়া শৰাই গৰখীয়া শৰাইটো মানে কি বস্তু যেতিয়া বৰযাত্ৰী আহিব তাত ডেকা ল'ৰাসকলে বিহু মাৰি যেতিয়া দৰা আগছে আগচুৰ সময়ত কি হয় সেই বৰযাত্ৰীয়ে সেই তালপানটো দিবৰ সময়ত অকণমান খেলি মেলি পৰ্যায় হ'ব পাৰে সেইকাৰণে কি কৰে আজিকালি সমাজবিলাকে জোৰোণতে আহি পিনি সেই গৰখীয়া শৰাইটো দি দিয়ে তেতিয়া বৰযাত্ৰীসকলৰ কোনো সমস্যা নাথাকে সেই জোৰোণতে এই গৰখীয়া শৰাইখন দি যায় তেতিয়াহ'লে জোৰোণত আহোঁতে কি কি শৰাই দিব লাগিব এখন হ'ল মাকৰ মাননী শৰাইখন আৰু গৰখীয়া শৰাইখন তেতিয়া তাতে দি দিয়ে এতিয়া কথাখিনি ইমানেই আৰু বেছি চিন্তা কৰিব নালাগে বিয়া বিয়া কাৰণে